নমস্কাৰ, ষ্টুডিঅ'ত মই হিমাদ্ৰী আৰু সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হেঁপাহৰ ৰঙালী বিহুটিৰ আজি গৰু বিহু, হাতাম পুৰুষীয়া এই পৰম্পৰা অসমীয়াৰ হিয়াৰ আমঠু। তেনে ক্ষেত্ৰত কেনেকৈ বাৰু মন বান্ধি ৰাখে অসমীয়া ৰাইজে? কৰোণা আতংকৰ মাজতো মাহ হালধিৰে গৰু গা ধুৱাই সকলোৱে উদযাপন কৰিলে গৰু বিহু। নাৰায়ণপুৰত উকা পৰিৱেশৰ মাজত পালন কৰা হৈছে গৰু বিহু। ক'তো শুনিবলৈ নাই ঢোল পেপাৰ মাত, তথাপিও বাপতিহাঁহোন ৰঙালী বিহু পালনত পিছপৰা নাই নাৰায়ণপুৰবাসী। ঐতিহাসিক বদুলা সত্ৰ, বেলগুৰি সত্ৰতো পালন কৰিছে গৰু বিহু। ৰঙালী বিহু তাক উদযাপনৰ যত কিঞ্চিত আমি প্ৰচেষ্টা চলাইছোঁ, নিয়মমাফিক গৰুৰ গা ধোৱাৰ যিটো প্ৰচেষ্টা সেইটো অব্যাহত আছে। প্ৰতিঘৰ অসমীয়াই যেনেকৈ ধৰণে এই উৎসৱ পালনৰ দিহা কৰিছে, আমাৰ ইয়াতো ঠিক তেনেধৰণে আমি সেই ব্যৱস্থা গ্ৰহণ কৰি এই অনুষ্ঠানৰ আগবাঢ়ি গৈ আছোঁ। আৰু বিহুটো আমি যেনেধৰণে পালন কৰিব লাগিছিলে, এতিয়া দেশৰ সমস্যা লকডাউনৰ কাৰণে এতিয়া আমি সমবেত হ'ব পৰা নাই। আমি যিমানখিনি যেনেধৰণে কৰিব লাগিছিলে এতিয়া সেইটো আমি সুবিধাটো নাই পোৱা। চৰকাৰৰ নিৰ্দেশ মানি এতিয়া দেখক, এতিয়া এক মিটাৰ আঁতৰতে থাকিব লাগে। এতিয়া আমি গৰু গা নোৱাই পেলাই গা ধুৱাই আমি ইজনে সিজনক মাহ হালধি সানিব লাগে, এইবিলাক আমি অলপ ধেমালি কৰিব লাগে, ফূৰ্তি কৰিব লাগে, সেইখিনি এতিয়া আমি কৰিব নাই পৰা। আজি গৰু বিহু, মই উপস্থিত আছোঁ লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ এটা পৰিয়ালত। সমগ্ৰ দেশজুৰি যি কৰোণা ভাইৰাছৰ সন্ত্ৰাস, তাৰ মাজতো সেই পৰিয়ালটোৱে পৰম্পৰা বজাই ৰাখি আজি গৰু বিহু দিনা গৰু নোওৱা ধোৱাত ব্যস্ত হৈ আছে। মই কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাম, তেওঁলোকে তেওঁলোকৰ নিজৰ গৰুসমূহ কেনেদৰে নোৱাই ধুৱাই আজি গৰু বিহু উদযাপন কৰিছে। যদিও সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছে সন্ত্ৰাসৰ সৃষ্টি কৰিছে, তথাপিও অসমীয়াই বাপুতিখাহোন বিহুটোক কোনো কাৰণতে উদযাপন নকৰাকৈ থাকিব নোৱাৰে। তাৰে এখন ছবি ইয়াতে পৰিলক্ষিত হৈছে, দেখা পাইছে আপোনালোকে। গুৱাৰে পৰা তেওঁলোকে গৰু তাত চাট বনাইছে, মাহ হালধি পিচি এই মুহূৰ্তত তেওঁলোকে গৰু ঘাট ব্যস্ত হৈ আছে। চ'ত আৰু বহাগৰ দুমাহীৰ দিনা গোধনৰ মংগল কামনা কৰি পালন কৰা হয় গৰু বিহু। মাহ হালধিৰে নোৱাই ধুৱাই মাংগলিক নীতি নিয়মেৰে পুৱাই গৰুক গা ধুওৱা হয়। কিন্তু এইবছৰ মাজুলীৰ ৰাইজে নৈ বিললৈ পশুধনক নিনি ঘৰতেই ধুৱালে গা। লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মংগল চৰণেৰে পশুধনৰ শ্ৰীবৃদ্ধি কামনা মাজুলীৰ পশুপালকৰ। তাৰপিছত চেৰা বিহু হিচাপে পালন কৰি প্ৰত্যেক বছৰেই যাওঁ, খুব ফূৰ্তি কৰোঁ। কিন্তু এইবাৰ এক ব্যতিক্ৰমী দৃশ্য, উপায় নাই, বেজাৰো লাগে, ফূৰ্তি লাগে। আমাৰ এনেকুৱা এটা পৰিস্থিতিত যে খুব আনন্দৰে আমি গোটেইখিনি মানুহ মিলি গৰু গা ধুৱাওঁ, হুঁচৰি মাৰোঁ, কিবা কৰোঁ। আনহাতে মৰাণৰ মাউত গাঁৱত দেখিবলৈ পোৱা গ'ল অনন্য পৰিৱেশ। সম্পূৰ্ণ সামাজিক দূৰত্ব বৰ্তাই গা ধুৱালে গৰুক, আৰু উদীয়মান কণ্ঠশিল্পী মীৰদীপে সমূহ অসমবাসী ৰাইজক সামাজিক দূৰত্ব বৰ্তাই কৰোণা আতংকৰ পৰা আঁতৰি থাকিবলৈ আহ্বান জনোৱাৰ লগতে বিহুৰ শুভকামনা জনায়। তথাপি আমাৰ পৰম্পৰা আমি ধৰি ৰাখিব লাগিব, গতিকে প্ৰশাসনৰ নিৰ্দেশ অনুসৰি আমি যিমান পাৰোঁ সামাজিক দূৰত্বটো বজাই ৰাখি আমি আমাৰ আজি গৰু বিহুটো পালন কৰি আছোঁ বৰ্তমান সময়ত। এতিয়া যথেষ্ট সেৰেঙা ৰাইজ, ইয়াতকৈ বহুত বেছি ৰাইজ হয় আগতে অৱশ্যে, গতিকে আজি আমি প্ৰশাসনৰ অনুৰোধ মৰ্মে আৰু মানৱ জাতিটোৰ সুৰক্ষাৰ স্বাৰ্থত আমি পৰম্পৰাটো ৰক্ষা কৰিবৰ কাৰণেহে এনেকৈ সামাজিক দূৰত্বটো বজাই আজি গৰু বিহুটো পালন কৰিছোঁ। নগাঁৱৰ পুৰণি গুদামৰ গ্ৰামাঞ্চলসমূহত নাই পূৰ্বৰ দৰে বিহুৰ উৎসাহ। এয়া নগাঁৱৰ পুৰণি গুদাম জলাহৰ দৃশ্য। গাঁওখনৰ ন ন নৈত গৰু গা ধুৱাই ৰাইজে, কিন্তু এইবাৰ নাই সেই উৎসাহ। কৰোণা ভাইৰাছৰ বাবে জলাহৰ ৰাইজে এইবাৰ ন ন নৈৰ পৰিৱৰ্তে নিজ ঘৰতে সামাজিক দূৰত্ব বজাই ৰাখি গৰু গা ধুৱাইছে।
চৰকাৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই নিজকে ঘৰতে আবদ্ধ কৰি ৰখাৰ সংকল্প লৈ কেৱল অনুষ্টুপীয়াকৈ মাত্ৰ নীতি নিয়মহে পালন কৰিছে ৰাইজে। বিশ্বত যে কভিড-19 সন্ত্ৰাস চলাই আছে তাৰ বাবে আমি আমাৰ বাপতি সাহোন ৰঙালী বিহুটি আজি যিধৰণে পালন কৰিব লাগিছিলে সেইধৰণে আমি পালন কৰিব পৰা নাই, যদিও তেনেকৈ পালন কৰিব পৰা নাই। সেইকাৰণে আমি অনুষ্টুপীয়াকৈ হ'লেও ঘৰতে আজি গৰু বিহু পালন কৰিছোঁ, ঘৰতে গৰু নোৱাইছোঁ। আৰু মই সকলোকে আহ্বান জনাইছোঁ যে বিহু যিহেতু পালন কৰিব লাগিব, ঘৰতে থাকি পালন কৰক। আমাৰ দৰে ঘৰতে সকলোৱে গৰু গা ধুৱাওক আৰু নিজকে ঘৰতে সুৰক্ষিত কৰি। সংকটৰ সময়তো পৰম্পৰা ৰক্ষাৰ বাবে কামপুৰত ৰঙালী বিহু উদযাপন কৰে। গৰু বিহুৰ দিনা পুৱাৰ পৰা চহা কৃষকৰ বিহুৰ ব্যাপক প্ৰস্তুতি। বজাৰ সমলৈ যাব পৰা নাই, যেনে তেনে গাঁৱৰ যিটো এটা বস্তু পাইছোঁ, এটুকুৰা লাভ হ'লোঁ, মানে পালন বিহুটো পৰম্পৰা পা বিহুটো পালন কৰিব লাগিব। যেনে তেনে আমি থুলমূলকৈ পালন এটা কৰি থ'ম আৰু। ৰাইজক আহ্বান জনাই মানে কৰোণা ভাইৰাছৰ কাৰণে ধৰি লওক ৰাইজক কোনো যাব নোৱাৰা হ'লোঁ, গতিকেলৈ যেনে তেনে মানে থুলমূলকৈ কামটো বিহুটো মানে পালন কৰি থ'ব লাগিব। আৰু ইয়াৰ লগে লগে বাতৰিৰ পৰা মই হিমাদ্ৰীয়ে বিদায় লৈছোঁ। ধন্যবাদ।